নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। এগ্ৰিকালচাৰ ইঞ্চুৰেঞ্চ কোম্পানীৰ ৰিক্ৰুইটমেণ্ট খালী হৈছে বুলি কৈছে। ইয়াত আপোনালোকৰ 30টা মেনেজমেণ্ট দেখা পাইছে, মেনেজমেণ্ট ট্ৰেইনীৰ ভেকেঞ্চি খালী হৈছে য'ত আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত এপ্লাই কৰিবৰ বাবে আপোনালোকৰ পদৰ সংখ্যা হৈছে, পোষ্ট আছে 30টা, 30টা পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব কৰে যদি। তাৰপিছত কেটাগৰি ৱাইজ ভেকেঞ্চি ইয়াত দেখা পাইছে, এছ চি কেণ্ডিডেটসকলৰ বাবে 4টা আছে বুলি কৈছে, এছ টিৰ বাবে আছে আপোনালোকৰ 2টা, OBC কেণ্ডিডেটৰ বাবে আছে আপোনালোকৰ 8টা ভেকেঞ্চি, লগতে আপোনাৰ EWS কেণ্ডিডেটৰ বাবে 3টা আছে, আনৰিজাৰ্ভ হৈ আছে পূৰা 13টা। আপোনালোকে দেখা পাইছে ইয়াত আনৰিজাৰ্ভ মানে এইটো কোনো ৰিজাৰ্ভ নাই এই কেটাগৰীটোত, সেইটো হৈছে 30টা ভেকেঞ্চি খালী হৈ আছে বুলি কৈছে। তাৰপিছত আপোনালোকে মন কৰিলে দেখা পাব ইয়াত বেনিফিটছৰ কথা কৈছে। ইয়াত কৈছে যে আপোনাৰ ছিলেক্টেড কেণ্ডিডেট উড বি পেড টু কনচিডাৰেবল পে অফ RS 60 পাৰ মান্থ ফৰ দ্য 1 ইয়াৰ অফ ট্ৰেইনিং। ইয়াত কৈছে যে আপোনালোকে ট্ৰেইনিং পিৰিয়ডত আপোনালোকে 60,000 ৰুপিছলৈকে পাব বুলি কৈছে, পাৰ মান্থত আপোনালোকে ইমানটো পে'মেণ্ট পাব বুলি কৈছে। তাৰপিছত আপোনালোকে এজ লিমিটটো দেখা পাইছে ইয়াত 21ৰ পৰা 30, অৰ্থাৎ আপোনালোকৰ 21 বছৰ বয়সৰ পৰা 21 ইয়েৰ্ছৰ পৰা আপোনালোকৰ যদি 21 ইয়েৰ্ছৰ পৰা আপোনালোকৰ যদি 30 ইয়েৰ্ছ হৈছে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাইটো কৰিব পাৰিব। 30 ইয়েৰ্ছলৈকে সকলো ব্যক্তিয়ে এপ্লাই কৰিব পাৰিব। লগতে ইয়াত কিন্তু এজ ৰিলেকশ্যন আছে, আপোনালোকে মন কৰিলে তলত দেখা পাব, সেয়া দেখা পাইছে ইয়াত এছ চি কেণ্ডিডেটৰ বাবে এজ ৰিলেকশ্যন আছে। আপোনালোকে এজ ৰিলেকশ্যনটো সঁচাই হয়তো বুজি পায়, এজ ৰিলেকশ্যনটো হৈছে ইয়াত 30 বছৰ দিয়া আছে যে যদি এছ চি বা এছ টি কেণ্ডিডেট আছে, যদি এই কেণ্ডিডেটটো এছ চি বা এছ টি কেণ্ডিডেট হয় তেনেহ'লে তেওঁ 5 বছৰ বেছি পাব, অৰ্থাৎ তেওঁ 35 ইয়েৰ্ছলৈকে এপ্লাই কৰিব পাৰিব। তেনেধৰণে OBC যিসকল কেণ্ডিডেট হ'ব, OBC কেণ্ডিডেটসকলৰ ক্ষেত্ৰতো প্ৰায় একেই। OBC কেণ্ডিডেট হ'লে যদি OBC 30লৈকে দিয়া আছে ন, OBC কেণ্ডিডেটসকলে আকৌ 3 বছৰ এক্সট্ৰা হ'ব, অৰ্থাৎ 33 ইয়েৰ্ছলৈকে OBC কেণ্ডিডেটসকলে ইয়াত এপ্লাই কৰিব পাৰিব। পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচএবিলিটিৰ ক্ষেত্ৰতো একে, ইয়াত তেতিয়াহ'লে পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচএবিলিটি হ'লে ইয়াত আপোনালোকৰ 10 ইয়েৰ্ছ হৈ যাব, তেতিয়া 40 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচএবিলিটিৰ ব্যক্তিয়ে। তাৰপিছত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো দেখা পাইছে, ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা কৈছে, গ্ৰেজুৱেশ্যন লাগিব এগ্ৰিকালচাৰ মাৰ্কেটিং বা এগ্ৰিকালচাৰ মাৰ্কেটিং অফ কোঅপাৰেশ্যন অথবা এগ্ৰিকালচাৰ বিজনেছ মেনেজমেণ্ট অথবা ৰুৰেল মেনেজমেণ্টত উইথ 60% মাৰ্কছ লাগিব আপোনালোকৰ এছ ইনে জেনেৰেলি। তাৰপিছত এছ চি বা এছ টি কেণ্ডিডেটৰ বাবে 55% মাৰ্ক আপোনালোকৰ প্ৰয়োজন হ'ব বুলি কৈছে। তাৰপিছত এনেধৰণে ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনটো সুন্দৰভাৱে দিয়া আছে আপোনালোকে তলত ডেছক্ৰিপশ্যনত, ইয়াৰ যিটো আপোনালোকৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ডিটেইলছ পাই যাব, তাৰপৰা ডাউনলোড কৰি ল'ব, চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ নতুন ভিডিঅ' পাই থাকিবৰ বাবে। তাৰপিছত আপোনালোকে ভিডিঅ'টো লাইক কৰিব। ইয়াত এপ্লিকেশ্যন ফিজ দেখা পাইছে আপোনালোকে, যদি আপোনালোকে কোনো ধৰণৰ এছ চি এছ টি বা PWD কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে 200 টকা ইয়াত অনলাইন পে'মেণ্ট কৰিলেই হ'ল, অৰ্থাৎ এপ্লিকেশ্যন ফিজ হিচাপে। আৰু যদি বাই চান্স আপোনালোকে আদাৰ্ছ বা আনৰিজাৰ্ভ হয় বা আপোনালোকে জেনেৰেলৰ কেটাগৰীৰ ভিতৰত পৰে, তেতিয়াহ'লে আপোনালোকে কিন্তু 1000 ৰুপিজকৈ ইয়াত আপোনালোকে এপ্লিকেশ্যন ফিজ জমা দিব লাগিব বুলি কৈছে। তাৰপিছত আপোনালোকে কেনেধৰণে এপ্লাই কৰিব, তলত ডেছক্ৰিপশ্যন লিংক আছে, অনলাইন এপ্লাই কৰাৰ লিংকো পাই যাব, তাতে এডভাৰ্টাইজমেণ্ট ডিটেইলছো পাই যাব, অফিচিয়েল ৱেবছাইটৰ লিংকো পাই যাব, তাৰপৰা আপোনালোকে অতি সোনকালে সকলোখিনি ডাউনলোড কৰি লওক। আৰু ইয়াত এটা দেখা পাইছে আপোনালোকে যিটো লাষ্ট ডেট আছে সেইটো 9 জুলাই হয়, 9 জুলাই আগতে আপোনালোকে এপ্লাই কৰিব লাগিব, 9 জুলাই আগতে এপ্লাই কৰি দিয়ক। আৰু ইয়াত চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত, আৰু তলৰ ডেছক্ৰিপশ্যনত সকলোবোৰ লিংক পাই যাব, লগতে আপোনালোকে কমেণ্ট কৰি জনাব কিবা যদি অসুবিধা হয় তেতিয়াহ'লে। ধন্যবাদ।